বেমাৰ হলে এইবোৰ বেমাৰ এনেকুৱা নহয়, মানুহ সহজে একো নহয়ও, কিন্তু গোটেই ঘৰখন চুই শেষ হব। আৰু নিজৰ কষ্টটোতো আছে, অলপ কষ্ট পায় নি এইবোৰ ডায়েৰিয়া খোৱা। নহ'লে কিমান খোলা মেলা কৰি দিব, আমাৰ বাবা ডায়েবেটিছ আছে, অকণো কথা ক'লে নে মই ইমান কৈছো, তাৰপিছত ইমান অপাৰেশ্যন এটা কৰায়ো আনিছে তেওঁ। ক'লো বাবা চোৱা তুমি কিন্তু এটা কথা আকৌ লাষ্টত বোলো এইটো তোমাৰ যদি ঘাঁ নুশুকাই তুমি চুগাৰ কণ্ট্ৰল কৰাটোৱে মেইন আৰু, তোমাৰ যদি ঘাঁ নুশুকাই এইটো ভাল বেমাৰ বা কিবা বেমাৰ হ'ব। ইমান বুজাইছো নহয় বুজি নাপায় কথাবোৰ, মাথা ঘোলা কৰি দিব, মাৰ কথা মুখেই নুশুনে। আমাৰ ভণ্টি দুজনীলৈ ভয় কৰে, ভণ্টি দুজনীলৈ অকণ ভয় কৰে, দুজনী বাহিৰত থাকে মোলৈও ভয় কৰে, মাহঁতে মানে ঘৰতে মানে মায়ে মানে গালি দিলে যে মা বা মায়ে খায়, তুমিনো কেলে দিয়া, মায়েনো কিমান লাগি থাকিব, খং উঠি যায় নহয় নিজৰো দেহাটো অকণ বেয়া লাগে, কিমান বোলে কৈ থাকিবি বোলে দন মাৰি থাকিব বোলে দি দিওঁ বোলে যি হয় হওক আৰু, কৈনো কিমান থাকিবি বোলে, নিজেও বুজিব লাগে ন। কিছুমান মানুহ আকৌ বহুত এই হেৰি যে তোমাৰ বৰ্ণালী কলিতা হ'ল যে তিনিআলি ফাৰ্দাৰ আছিলে, মই তাইৰ দেউতাক এদিন কোৱা শুনিছোঁ, বহুতো মানুহজন মানে বয়সতে ঢুকাইছে, তেওঁতো বহুত চুগাৰ মানে, তেওঁ কৈছে মই কিমান বছৰ অকল শুকান ৰুটি আৰু বোলে এই বোলে লাল চাহতে জীয়াই আছোঁ বোলে, চাবাচোন হা আধুলি চুগাৰতে এই শিৱ কলিতা ছাৰ যে, অঁ মই বোলে মই মানে এদিন আমাৰ ফাৰ্মেচিত মানে কৈ থকা শুনিছোঁ আৰু, মই বোলে কিমান বছৰ জানে বোলে লাল চাহ আৰু বোলে মই বোলে হেৰিতে বোলে জীয়াই আছোঁ, এতিয়া সেই মানুহজনে কিমান পাইছে জানেতো 90 বছৰ, বহুত বয়সত মৰিছেতো ন, বিয়া পতাও তেনেকুৱা দেৰি নেকি, অঁ ডাঙৰ ডাঙৰ বহুত ডাঙৰ বৰ্ণালী বায়েক মানে প্ৰায় আমাৰ লগৰ মানেই হ'ব বিয়া অঁ মই দৰ্জাখন অকণমান জপাই দিয়া আছিল, একেবাৰে মাৰি দিলেও হ'ব, এই পৰ্দাখন লগাই দিলে লাগ খাই যাব, মই আকৌ কালি নিউজত যেনেকে ভয় লগাকে কাইলে পৰা ধাৰাষাৰ বৰষুণ ধাৰাষাৰ বৰষুণ কোন কোন তোমাৰ চুলিটো মই বুজি নাপাওঁ কিয় চুলিটো তোমাৰ ওপৰ ফালে গ্ৰ'থটো পুৰা ভাল থাকে, মই চুলিটো তল ফালে গ্ৰ'থটো হেৰি থাকে ন, বেয়া থাকে। আজি এইবাৰ কিন্তু আগৰ বিবাৰতকৈ ভাল পাইছোঁ বাৰু, আগৰবাৰতকৈ চিগাটো বহুত এছ তাই চুটি চুলি দেখিছে নাই, তাই কিন্তু তাই চুলিখিনি সদায় তেনেকুৱা হয় চিগি পেলাই হেৰি হৈ থাকে, তাই ওপৰ ফালে তাই আগফালে চুলিখিনি বহুত হেভি থাকে নহয়, তাই পিছফালে চুলিটো তাই হেৰি হয় চিগি চিগি হেৰি হয়, তোমাৰ এতিয়া ভিতৰত যিমানসোপা চুলি আছে গোটেইসোপা চুলি হ'লে যে তোমাৰ কিমান দাঁত চুলি হ'ব ঠিকানা নাই, তোমাৰ মানে সেইটো হৈছে।